বন্ধু সকল, আজি অলপ ঘূৰিবলৈ যাওঁ। চাওক, মই এয়া বাইকত আছোঁ, হেলমেট লগাই লৈছোঁ, লগত চশমা, জেকেট, আৰু চাওক এয়া বাইক ফুল টেংকি কৰি লৈছোঁ। চাওক, তেলৰ মিটাৰ একেবাৰে ওপৰলৈকে উঠি গৈছে। তো আপোনালোকে চাই থাকক ভিডিঅ'টি, মই ক'ত গৈ আছোঁ আৰু আজি কি দেখুৱাম আপোনালোকক। বন্ধুসকল, বৰ্তমান সময়ত যিসমূহ গাড়ী আছে ৰাষ্ট্ৰীয় ঘাইপথত চলা, সেইসমূহৰ স্পীড অতিমাত্ৰা বাঢ়ি গৈছে। সেইসমূহক নিয়ন্ত্ৰণলৈ আনিব লাগে, নহ'লে বহুতো লোক বিপদত পৰিব। বন্ধুসকল, আপোনালোকৰ অপেক্ষাৰ অন্ত পৰিব, বৰ্তমান আহি পাইছোঁ সেই ঠাই। এতিয়া মই ইয়াৰ পৰা লেফ্ট ছাইডে সোমাই যাম। এইখিনি জাগা হৈছে, আপোনালোক দেখুৱাই আছোঁ বন্ধুসকল, চাওক। এখন মোৰ পিছপিনে ছাইনবোৰ্ড দেখিছে বন্ধুসকল, তাতে কি লিখা আছে আপোনালোকে নিশ্চয় ধৰিব পাৰিছে। আৰু চাওক, মোৰ ফ্ৰণ্টত আছে ৰাষ্ট্ৰীয় ঘাইপথ 15 নম্বৰ, আৰু মই এই ৰাস্তাটোৰে সোমাই যাম এতিয়া ভিতৰত। বৰ্তমান মই আহি পাই গ'লোহি সেই ঠাই। চাওক বন্ধুসকল, এয়া নাগশংকৰ দেৱালয়ৰ গেট, আৰু ইয়াতে দোকান আছে। চাওক, তাৰপিছত এয়া দোকান, এইটো মাছ কাছৰ কাৰণে স্পেচিয়েল নেকি আজিকালি? এইটো লৈ আকৌ নাম মন্দিৰত সোমাব নোৱাৰিম নহয়। ঠিক আছে, ইয়াত পুখুৰী আছে, পুখুৰীত কাছ খোৱাৰ বাবে মাছ লৈছোঁ, শুকান মাছ 2 পেকেট। বৰ্তমান এয়া সোমাই গৈ আছোঁ দেৱালয়ৰ ভিতৰলৈ। চাওক দেৱালয়ৰ দৃশ্য আপোনালোকে, কি সুন্দৰ পৰিৱেশ। কি সুন্দৰ পৰিৱেশ চাওক বন্ধুসকল, ইয়াত যদি আপোনালোকে আহে আপোনালোকৰ মন ভৰি পৰিব। প্ৰথমতে পুখুৰীলৈ লৈ গৈছোঁ বলক, তাত কাছ আছে, আপোনালোকে চাব পাৰিব কাছ। এয়া হৈছে নাগশংকৰ মন্দিৰৰ ভিতৰ ভাগৰ দৃশ্য। চাওক কিমান সুন্দৰ দৃশ্য, প্ৰত্যক্ষ কৰক। এইখন হৈছে মোৰ পিছপিনে মূল মন্দিৰ ভাগ। চাওক কিমান সুন্দৰকৈ সজাই পৰাই ৰখা হৈছে নাগশংকৰ দেৱালয়ৰ মূল মন্দিৰ ভাগ। আৰু সেইপিনে আছে প্ৰসাদ বিতৰণ কৰা গৃহ, অলপ জুম কৰি দেখুৱাইছোঁ বন্ধুসকল। এয়া চাওক, ইয়াতে প্ৰসাদ দিয়া হয় ৰাইজক খোৱাবলৈ। এইখন হৈছে বিবাহ ভৱন আৰু অতিথিশালা। এতিয়া বলক লৈ যাওঁ পুখুৰীলৈ য'ত কাছ আছে। চাওক বন্ধুসকল, এখন দেৱালৰ বেক চাইড হয়। চাওক আৰু এইটো হৈছে পুখুৰী। বন্ধুসকল, মই বৰ্তমান আছোঁ নাগশংকৰ দেৱালয়ৰ পুখুৰীত। তো বলক আপোনালোকে চাওক কাছ কেনেকৈ ইয়াত আছে, ইমান কাছ আপোনালোকে দেখিলে আচৰিত হৈ যাবগৈ। আৰু মই কাছক খোৱাবলৈ বাবে এয়া মাছ লৈছোঁ, শুকান মাছ পেকেটত। তো চাওক মই এতিয়া মাছ খুৱাম কাছক। চিপ্ছ খুৱাইছে তুমি? এয়া চাওক মাছ দেখিছে আপোনালোকে, লগতে মেকুৰীও আছে। চাওক বন্ধুসকল, এয়া মেকুৰী, মেও কৈ দিয়া। এয়া আপোনালোকে চাই আছে কাছ একেবাৰে ওচৰত আহি গৈছে। চাওক ইমান ডাঙৰ ডাঙৰ কাছ ইয়াতে, লগতে এয়া মাছ চাওক, শ'ল মাছ নে খাল মাছ, এইবিলাক খাল মাছ ডাঙৰ ডাঙৰ। এইটো খাল মাছ নহয় ন? খাল মাছ, শ'লটো অলপ সৰু থাকে। জানো কিমান খাল হ'ব এতিয়া?
কাছয়ে কাছো, আপোনালোকে জলকীয়া দেখে কাছয়ে কাছো। তো এই নাগশঙ্কৰ দেৱালৰ বৈশিষ্ট্য এইটো, কাছ থকা পুখুৰী আছে। তো বন্ধুসকল জনাব কমেন্টত, চাওক এয়া কাছ, আপোনালোকে কাছ দেখি কেনেকৈ পাইছে ক'ব। যে অলপ হেল্প কৰিবা, ধৰা খোলা এইটো দিয়া। তোমাৰ নামটো কোৱা। নমস্কাৰ, মোৰ নাম শ্ৰী সোণ গঞ্জ। ক'ত ঘৰ তোমাৰ? নাচবৰ। নাচবৰ বেদিতি? ও ঠিক আছে। ওচৰ পৰা লওক ফটো, ওচৰ পৰা লওক। বন্ধুসকল মেকুৰীকো এটা মাছ দিছিলো মেও। আৰু তাৰপিছত এয়া চাওক কাছ, এয়া চাওক কাছ, একদম মাছ দিছো এয়া চাওক। মাছ দি আছো গোটেই কাছ আহি গৈছে চাওক, মাছ দিব দেখি চাওক। এয়া চাওক বন্ধুসকল, আজিকালি বিস্কুট নিদিয়ে যে লেতেৰা হৈ যায় পুখুৰীটো। ইয়াত পেলাই দিয়া, সিহঁতি ডাষ্টবিনত পেলাই দিয়া হা, নহ'লে লেতেৰা হ'ব যে। গুড, চাওক কাছ বন্ধুসকল, আপোনালোকক দেখুৱালোঁ আজি নাগশঙ্কৰ মন্দিৰৰ কাছ, বিখ্যাত কাছ থকা পুখুৰী এখন। আপোনালোকে যদি আহে, বিশ্বনাথ চাৰিআলিৰ পৰা 12 কিলোমিটাৰমান দূৰ হ'ব, চতিয়া পাৰ হ'লেই আপোনালোকে পাব নাগশঙ্কৰ। আৰু যদি তেজপুৰৰ পৰা আহে, তেজপুৰৰ পৰা জামুগুৰি হাট পাৰ হ'লে আপোনালোকে নাগশঙ্কৰ পাব। তাতে আছে বিখ্যাত ঐতিহ্য প্ৰসিদ্ধ নাগশঙ্কৰ দেৱালয়। চাওক ইয়াত আছে প্ৰসাদ ঘৰ, আৰু শৰাইৰ বাবদ কেনেকৈ কি দিব লাগে ইয়াত লিখা আছে চাওক বন্ধুসকল। আৰু এইখন হৈছে কাৰ্যালয়। চাওক বন্ধুসকল কিমান সুন্দৰ পৰিপাটি, চাফ চিকুণকৈ ৰখা হৈছে মন্দিৰ চৌহদ। ইয়াত কোনো লেতেৰা জাবৰ জোঁথৰ আৱৰ্জনা নাই। অলপ ভিতৰ ভাগলৈ লৈ গৈছোঁ বোলক, জোতাটো ইয়াতে খুলি লওঁ। ইয়াত চাওক কিমান সুন্দৰ। আৰু ইয়াতে আছে টিলিঙা, চাওক বেল। জয় নাগশঙ্কৰ বাবাকী জয়। বৰ্তমান 2 বাজিছে মই ইয়াত অহা, সেয়েহে ইয়াত মানুহৰ ভিৰভাৰ কম, আৰু বৰ্তমান মানুহ এনেও কম থাকে কাৰণ ধান কটাৰ সময়, সকলো খেতিপথাৰত ব্যস্ত হৈ আছে। তো ইয়াতে পাৰ্ক এখন বনোৱা আছে চাওক, সুন্দৰকৈ। এইখন হৈছে পাৰ্ক। তো আপোনালোকে কি পাণ দোকান নে কি? কিমানকৈ লয় টিকেট? 10 টকাকৈ। তো আপোনালোকৰ লগত যদি ল'ৰা ছোৱালী আহে, তেতিয়াহ'লে এই পাৰ্কখনত খেলিব পাৰে টকা 10টা দি। বন্ধুসকল এই দেৱালয়খনৰ এটা জনবিশ্বাস আছে যে মহাদেৱী সতীৰ অংগ ইয়াত পৰিছিলে, সেয়েহে সেই জনবিশ্বাস মতে আজিও এই মন্দিৰত পূজা পাঠ কৰা হয়, আৰু সকলোৱে বিশ্বাস কৰি নিজৰ মনোকামনা পূৰ্ণ কৰিবৰ বাবে এই দেৱালয়খনলৈ, এই মন্দিৰখনলৈ আহে। বৰ্তমান ওলাই গৈ আছোঁ দেৱালয়খনৰ পৰা।